বিদেশী ফল বুলিয়ে ভাল লাগিল আৰু আপোনাক বহুত বহুত ধন্যবাদ, লগ পাব পাৰিলে ভাল লাগিলহেঁতেন। পিছত তাই আহিব বিচাৰিছিলে, মোৰ ছোৱালী আকৌ স্কুলত আছে আনিব যাব লাগিব, সেইকাৰণে আহে, নহ'লে তাই আহিছিলে, তাই নিজে দিব বিচাৰিছিলে। কিন্তু হওক, আপোনাক লগ পালোঁ, ধন্যবাদ। আৰু আমাৰ ডিম্পু দা, এইটো যোনটো চুৰাটৰ পৰা তোমাৰ হেৰিত আহিব, গোৱা টু বম্বে, সেইটো 800 মিটাৰৰ এটা ৰেলী। আমি আছেমৰ ফালৰ পৰা এটা তেখেতক ছাপৰ্ট কৰিছোঁ, মিছন অপৰাজয়ত আমি তেখেতক সেইটো ছাপৰ্ট কৰিব গৈছোঁ। চ' ডিম্পু আহিছে তেখেতৰ ওপৰত কিবা এটা হেৰি কৰিবৰ কাৰণে, চ' আজি একেলগে ইয়াত আহিছে আছেমত হেৰি কৰিবৰ কাৰণে। চ' আপোনালোক চবেই ইয়াতে আছে, ডিম্পু আছে, এলবি চালি হাজৰিকাও আছে, চ' এবাৰ ৰিয়েকশ্যনটো এটা কৰি লওঁ আপোনালোকৰ। নমস্কাৰ, মই এটা প্ৰায় আহিয়ে থাকোঁ একচুৱেলি, বিকাশ মই আমি ক্লাছমেট হয়, আমি সৰুৰ পৰা একা, আৰু একচুৱেলি সি মোৰ নেইবাৰো হয়, আমি একেলগে সৰুৰ পৰা ডাঙৰ হৈছোঁ, তাৰ মাষ্টৰ দেখা আগৰ পৰাই চিনি পাওঁ, তেনেকৈ ইটছ লাইক এ ফেমিলি নাও। ডিম্পু আজি আহিলে অকণমান মোৰ ট্ৰেইনিং কেনেকৈ কৰোঁ কি কথা, ইভিনিং এখন নিজৰ প্ৰকাশ হেৰি কৰিব, সেইখিনি যিটো কৰি আছে মানে একদম আচৰিত। আমি এতিয়া বৰ্তমান গৈ আছে স্কটলেণ্ডৰ পৰা ইংলেণ্ডলৈকে, মানে সাঁতুৰিব প্ৰথমতে সাঁতুৰিছে আমেৰিকাৰ পৰা মেক্সিকোলৈকে, যিবিলাক ডাঙৰ ডাঙৰ চেনেলবিলাক থাকে যে সাঁতুৰে, ইমান ডাঙৰ সাঁতোৰ দি মানে ভিডিঅ' এটা বনালোঁ আৰু কেনেকৈ সাঁতুৰিব লাগে, বহুতে থাকে সাঁতুৰিব নাজানেই, ভৰি সেনা কৰিব লাগে, হাত সেনা কৰিব লাগে, সেইবিলাকৰ ট্ৰেইনিং কলত বিভিন্ন প্ৰেক্টিছ কৰিলোঁ আৰু সেইটো পাইছোঁ মই এই ৰেডিশ্যনটোত এৱাৰ্ড, যিটো বিশিষ্ট এৱাৰ্ড, এৱাৰ্ডটো নিউজ এইটৰ পৰা আছিলোঁ, কৰিছিলে এৱাৰ্ডটো, সেই ভাল লাগিলে লৈ পাই আমাৰ ভাল লাগে চেনেলটো দেখিলোঁ, সদায় চাই থাকোঁ ভিডিঅ'বিলাক, ভাল লাগে। গাড়ি লোক পার্টি করছে।